নমস্কাৰ আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকৰ প্ৰিয় চেনেল ইলেক্ট্ৰিচিয়ান নলেজ নামৰ এই চেনেলটোলৈ আজি এটা বহুত ইম্পৰ্টেণ্ট বিষয় বা টপিকৰ ওপৰত আমি আলোচনা কৰিম আজি আপোনালোকে সকলোৱে গাড়ী বাইক ইত্যাদি এইবিলাক চলায় গাড়ী চলাওঁতে আপোনালোকে সিট বেল্ট ব্যৱহাৰ কৰে তেনেকৈ বাইক চলাওঁতে হেলমেট ব্যৱহাৰ কৰে আৰু লাইসেন্স গাড়ীয়ে চলুৱক বাইকে চলুৱক আপোনালোকৰ লাইসেন্স আজিৰ দিনত অতি বহুত গুৰুত্বপূৰ্ণ এটা বস্তু লাইসেন্স নোহোৱাকৈ বা কোনো সিট বেল্ট নমৰাকৈ গাড়ীত আজিকালি আপোনালোকে যাব নোৱাৰে এটো পৰিবহনৰ কিছুমান ৰুল আছে সেই তেনেকৈ যেনেকৈ পৰিবহনৰ ৰুল আছে তেনেকৈ কিছুমান ইণ্ডিয়ান ইলেক্ট্ৰিচিটি ৱাৰিঙৰ ওপৰত কিছুমান ৰুল আছে সেই ৰুলবিলাক কেনেদৰে ব্যৱহাৰ কৰে এখন বোৰ্ড এটা লাইট এখন সিলিং ফেন কোট কি ধৰণে বহুৱাব লাগে সেই গোটেই কথাখিনি আজি আমি ভালদৰে শিকিম ভিডিঅটো স্কিপ নকৰাকৈ চাব যাতে গোটেই কথাখিনি অতি ভালদৰে বুজি পায় আহক আজিৰ এই ভিডিঅটো আৰম্ভ কৰোঁ তেতিয়াহ'লে আহক আজি আমি ইণ্ডিয়ান ইলেক্ট্ৰিচিটি যিখিনি ৰুলছ আছে মই ৰুলছখিনি লিখি ৰাখিছোঁ কি হয় অলপ পঢ়ি আপোনালোকক অলপ জনাই দিওঁ এটো মই লিখি ৰাখিছোঁ ইণ্ডিয়ান ইলেক্ট্ৰিচিটি ৰুলছ ফৰ ৱাৰিং কৰোঁতে কিছুমান ইণ্ডিয়ান ইলেক্ট্ৰিচিটি ৰুলছ আছে নাম্বাৰ 1 AC and DC circuit should be separated আমাৰ কাৰেণ্ট দুই প্ৰকাৰ হয় AC আৰু DC অল্টাৰনেটিং কাৰেণ্ট আৰু DC কাৰেণ্ট সেই DC কাৰেণ্ট আৰু AC কাৰেণ্ট দুটা সেপাৰেটলি হ'ব লাগে AC phase line should be indicated with red yellow and blue আপোনালোকৰ যেতিয়া ৰেড ইয়েলো আৰু ব্লু এইগিটা সদায় ফেজ লাইনত আমি ব্যৱহাৰ কৰিব লাগে কালাৰ ফেজ লাইনত সদায় ৰেড ইয়েলো আৰু ব্লু কালাৰ আমি ব্যৱহাৰ কৰিব লাগে এণ্ড নিউট্ৰেল শুড বি ইণ্ডিকেটেড উইথ ব্লেক নিউট্ৰেলটো সদায় ব্লেক কালাৰৰ ৱায়াৰ আমি ব্যৱহাৰ কৰিব লাগে ইন DC পজিটিভ শুড বি ইণ্ডিকেটেড উইথ ৰেড এণ্ড নিগেটিভ শুড বি উইথ ব্লেক যেনেকৈ পজিটিভত আমি ৰঙাটো ব্যৱহাৰ কৰিব লাগে DC পজিটিভত আৰু DC নিগেটিভত আমি ব্লেকটো ব্যৱহাৰ কৰিব লাগে এতিয়া হক 2 নম্বৰটো লিখি ৰাখিছোঁ ইফ দা ভোল্টেজ এক্সিড 250 ভোল্ট অল দা ডিস্ট্ৰিবিউশন বোৰ্ড এণ্ড মেইন সুইচ শুড বি প্ৰভাইডেড উইথ ডেঞ্জাৰ প্লেট যদি 250 ভোল্ট মানে আপোনালোকৰ ঘৰত যিখিনি বস্তু ব্যৱহাৰ হৈ থাকে লাইট বাল্ব ফেন সেইখিনি আমাৰ 250 ভোল্টেজত চলে যদি তাতকৈ ওপৰত হয় 440 ভোল্ট 11 kV ভোল্ট এইবিলাক ভোল্টেজত যদি আমাৰ ব্যৱহাৰ কৰা হয় সেইবিলাকত সদায় আমি এখন ডেঞ্জাৰ প্লেট আমি লগাব লাগে যদি সেইবিলাক যদি যি ঠাইত ব্যৱহাৰ কৰে সেই ঠাইত আমি ডেঞ্জাৰ প্লেট এখন লগাব লাগে সেইটোৱে কৈছে ডিস্ট্ৰিবিউশন বোৰ্ড এণ্ড মেইন সুইচ এইগিটাত আমি শুড বি প্ৰভাইডেড উইথ ডেঞ্জাৰ প্লেট এখন ডেঞ্জাৰ প্লেট লগাব লাগে তাৰপৰা 3 নম্বৰটো আহিছে দা টোটেল লোড ইন দা সাৰ্কিট শুড নট এক্সিড মোৰ দেন 1000 watt এণ্ড নাম্বাৰ অফ পইণ্ট শুড নট বি মোৰ দেন 10 মানে আপোনালোকৰ এখন সুইচ বৰ্ডত সদায় আমি 1000 watt আমি ব্যৱহাৰ কৰিব লাগে বা 10টা পইণ্ট আমি ইলেক্ট্ৰিকৰ পইণ্ট আমি ব্যৱহাৰ কৰিব লাগে মানে 10টা সুইচ বহাব পাৰোঁ আৰু 1000 wattলৈকে দিব পাৰোঁ এইবিলাক ইণ্ডিয়ান ইলেক্ট্ৰিচিটি ৰুলছ হয় এতিয়া ইয়াৰ পিছৰটো মই লিখি ৰাখিছোঁ দা সকেট ইউজ শুড বি অফ 3 পিন টাইপ ইন দা ডমেষ্টিক ৱাৰিং কৰোঁতে আমি সদায় 3 পিনৰ যিটো সকেট হয় সেই সকেটটো আমি ব্যৱহাৰ কৰিব লাগে তাত 2 পিনো পায় 2 পিন সকেটো আছে কিন্তু 2 পিন সকেট আমি ব্যৱহাৰ কৰিব নালাগে সদায় 3 পিন সকেট আমি ব্যৱহাৰ কৰিব লাগে তাৰ পিছৰটো আহিল all the switches should be connected through phase wire যিবিলাক আমি সদায় সুইচ ব্যৱহাৰ কৰোঁ সেই সুইচবিলাক সদায় ফেজ লাইনত আমি লগাব লাগে ফেজ লাইনটোত সদায় সুইচটো আমি লগাব লাগে ফেজ লাইনটো সদায় সুইচৰ মাজেদি মানে পাৰ কৰাই নিব লাগে সেইটোৱে ইণ্ডিয়ান ইলেক্ট্ৰিচিটিৰ এটা ৰুলছ হয় তাৰ পিছৰটো লিখি ৰাখিছোঁ all the boards should be installed at a height of 1.5 meter from the floor
অল দ্য বোৰ্ড মানে অল ইলেক্ট্ৰিকেল যিখিনি ছুইচ বোৰ্ড আছে সেই ছুইচ বোৰ্ডবিলাক সদায় মাটিৰ পৰা যিটো ফ্ল'ৰ লেভেল হয় সেই ফ্ল'ৰ লেভেলৰ পৰা 1.5 মিটাৰ ওপৰত আমি লগাব লাগে এইটো লিখি ৰাখিছোঁ 1.5 মিটাৰ এইটো আপোনালোকে মন গ'লে 2 মিটাৰ 3 মিটাৰ বা 1 মিটাৰতকৈ কম আমি লগাব নোৱাৰোঁ এইটো ইণ্ডিয়ান ইলেক্ট্ৰিচিটি কিছুমান ৰুলছ আছে সেই ৰুল মতে আমি সদায় এখন ছুইচ বোৰ্ড 1.5 মিটাৰত ফ্ল'ৰ লেভেলৰ পৰা 1.5 মিটাৰত আমি লগাব লাগে তাৰ এটা পিছৰ পইণ্টটো লিখি ৰাখিছোঁ দ্য চিলিং ফেন শুড বি ইনষ্টল এট এ হাইট অফ 2.5 মিটাৰ ফ্ৰম দ্য ফ্ল'ৰ এইটো তেনেকৈ এখন চিলিং ফেন 2.5 মিটাৰ মানে 2.5 মিটাৰৰ পৰা 3 মিটাৰলৈকে আমি এখন চিলিং ফেন আমি লগাব পাৰোঁ চিলিং ফেনখন কিছুমানৰ বহুত মূৰটো লাগি যাওঁ নিচিনা হয় কিন্তু বহুত চাপৰত থাকে তেনেকুৱা কৰিব নালাগে চিলিং ফেনৰ এটা নিৰ্দিষ্ট হাইট আছে ইণ্ডিয়ান ইলেক্ট্ৰিচিটি ৰুল মতে সেই ৰুলটো হ'ল যে আমি 2.5 মিটাৰ ওপৰত আমি লগাব লাগে বা আজিকালি কিছুমান 3 মিটাৰো লগায় 2.5 মিটাৰৰ পৰা ওপৰত যদি 2.5 পৰা 3 মিটাৰৰ ভিতৰত আমি সদায় এখন চিলিং ফেন আমি ফ্ল'ৰ লেভেলৰ পৰা লগাব লাগে 2.5 মিটাৰ বা 3 মিটাৰ আৰু এটা গুৰুত্বপূৰ্ণ এটা পইণ্ট এটা আছে অল দ্য ইলেক্ট্ৰিকেল বোৰ্ড এণ্ড ছুইচেছ শুড বি ফিক্স অন লেফ্ট হেণ্ড ছাইড অফ দ্য এণ্ট্ৰেঞ্চ আপুনি যিটো ৰুমত এখন ছুইচ ব'ৰ্ড লগাব সেই দুৱাৰখনে যেতিয়া সোমাই যাব সেই সোমাই যাওঁতে সদায় বাওঁ হাতে এখন ছুইচ ব'ৰ্ড বা ছুইচটো আমি লগাব লাগে ছুইচটো সদায় ছুইচ ব'ৰ্ডতে লগাম সেই ছুইচ ব'ৰ্ডখন সদায় আপোনালোকৰ যিটো এণ্ট্ৰেঞ্চ সোমোৱা বাট ঘৰলৈ বা ৰুমলৈ সোমোৱা বাট সেই বাটটোৰ সদায় লেফ্ট ছাইডে বাওঁ ছাইডে আমি এখন ছুইচ ব'ৰ্ড লগাব লাগে এইটো এটা ইণ্ডিয়ান ইলেক্ট্ৰিচিটি ৰুলছ মতে হয় এনেকুৱা ধৰণৰ ৰুলছ আপোনালোকে ব্যৱহাৰ কৰিব যেতিয়া ঘৰ এটা ৱাৰিং কৰে বন্ধু বান্ধৱীসকল আপোনালোকে এতিয়া নিশ্চয় বুজিব পাৰিলে যে ইণ্ডিয়ান ইলেক্ট্ৰিচিটি যিবিলাক ৰুলছ আছে এটা ঘৰ ৱাৰিং কৰোঁতে কি ধৰণৰ ৰুলছ আমি ব্যৱহাৰ কৰোঁ এনেকুৱা ধৰণৰ ৰুলছ আপোনালোকে ঘৰত যেতিয়া ৱাৰিং কৰিব তেনেধৰণৰ ৰুলছ আপোনালোকে ব্যৱহাৰ কৰিব তেতিয়াহ'লে এনেকুৱা ধৰণৰ ইলেক্ট্ৰিকৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশ্যনটো অন কৰি থ'ব যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে আৰু যদি এই ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ